নগাঁও আৰক্ষীৰ জালাত তিনিটাকৈ দুধৰশ ডকাইত পৰিছে আৰু নগাঁও আৰক্ষীয়ে খেদি খেদি ৰূপহীৰ পৰা খেদি খেদি এই ডকাকেইটা উদ্ধাৰ কৰিছে আৰু পিষ্টলসহ এই ডকাইকেইটা উদ্ধাৰ কৰিছে মই দেখুৱাইছো এয়া চাওক এটা ছেভেন পইণ্ট ছিক্স ফাইভ এম এম পিষ্টল উদ্ধাৰ কৰিছে আৰু লগতে যি এই তিনিটা দুধৰশ ডকাইত গ্ৰেপ্তাৰ কৰিছে মই দেখুৱাইছো আৰক্ষীয়ে খেদি খেদি এই ডকাইকেইটাক আটক কৰিবলৈ সক্ষম হৈছে ৰূপ নগাঁও ইটাচালী আৰক্ষী নগাঁও আৰক্ষী নগাঁও সদৰ আৰক্ষী যুটীয়াভাৱে টাউন আৰক্ষী শাখাৰ যি যিসকল আহ যিজন ভাৰতৰ বিষয়া তেওঁ আছিলে বৰষাত আৰক্ষী আছিলে হয় সি দাম কেইটা গম পাইছে নেকি সুধিম আপোনাক খেদিছিল পঢ়িৰ পৰা খেদিছিলে কোন কোন জড়িত আছে গুৱাহাটীৰ পৰা আহি আছে গাড়ী এখন সেই গাড়ীখনত পইচা আছে পইচা থকাৰ কাৰণে এটাক কৰিম বৰঘাটৰ এইখিনি এলেকাত ডকাইত কৰিম ডকাইত কৰাৰ উদ্দেশ্যে সিহঁতে আহি থকা গম পাই আমি পিছা কৰিছিলো প্ৰায় ৰাতিপুৱাৰ পৰা আহিছে পিছা কৰি আছিলো তাৰপিছত আমি ইয়াত বৰঘাটৰ এইখিনিতে আমি দুখন গাড়ীৰে সিহঁতক আগুচি কৰা ইহঁতে এইখন গাড়ী লৈ আহিছিলে আৰু আপোনাৰ গুলি পোৱা গৈছে এটা মেক জেল পোৱা গৈছে এতিয়া সোধ পোছ কৰি আছো সিহঁতৰ নামখিনি আমি কব পৰা নাই নিশ্চয় এগৰাকী হৈছে নগাঁও টাউন আৰক্ষীণাৰপ্তৰ বিষয়ে উত্তল বৈশ্য আৰু নগাঁও কদৰ আৰক্ষীণাৰপ্ত পাৰ্টপতি শিংকন আৰু ইটাচালী আৰক্ষী চুক্তিৰ ভাৰতীয় বিষয়া অজিত সোণোৱাল তেওঁলোকে অভিযান চলাইছিল যিভাৱে আৰু মই দেখুৱাইছোঁ অসমৰ পোছাকত আৰু নগাঁও আৰক্ষী অভিযান চলাইছিলে মই দেখুৱাইছোঁ চাৰিজাই সজীৱ গুলী আৰু পইণ্ট থ্ৰী টু পিষ্টল উদ্ধাৰ কৰিছে আৰু মই দেখুৱাইছোঁ এইকেইটা ডকাইত মই পুনৰ দেখুৱাইছোঁ যি এই তিনিটা ডকাইতক মই দেখুৱাই আছো যি বৰ্তমান এইকেইটা ডকাইতক খেদি খেদি আটক কৰিছে পুৱাৰে পৰা আৰক্ষীৰ হাতত ইনফৰমেশ্যন আছিলে তথ্য আছিলে যে এটা এটা ডকাইতি কাণ্ড সংঘটিত কৰাৰ বাবে এই ডকাইকেইটা পৰিকল্পনা কৰিছিলে আৰু বৰ্তমান নাম জানিব পৰা অহা নাই কিন্তু এই তিনিটা ডকাইত এইখন টাটা মোবাইল গাড়ীত এই টাটা মোবাইল বাহনখনত ডকাইতি কৰাৰ পৰিকল্পনাৰে ঘূৰি ফুৰিছিলে আৰু আৰক্ষীৰ দুখন বাহনে খেদি খেদি আহি বৰঘাটত ধৰিছে নগাঁও আৰক্ষীৰ বৃহৎ সফলতা পিষ্টলসহ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম তিনিটাকৈ দুধৰশ ডকাইত এইসমূহ ৰোধৰ্ষ ডকাইত নগাঁৱত অশান্তিৰ সৃষ্টি কৰে বিভিন্ন সময়ত নগাঁৱত বহু লোকক হাৰাশাস্তি কৰিছে বহু লোকৰ ঘৰত ডকাইদি কৰিছিলে আৰু দুহেজাৰ এঘাৰ বৰ্ষৰ পৰা দুহেজাৰ তেৰ চৈধ্য বৰ্ষলৈ নগাঁৱত যি ডকাইত তাণ্ডৱ চলাইছিল তাৰ পিছত কিন্তু দুহেজাৰ ষোল্ল চলি পিছত কমিছিলে বৰ্তমান পুনৰ মই এটা কথা ক'ব লাগিব যে দুহেজাৰ চৌব্বিছ চনৰ জুন মাহৰ পিছত পুনৰ নগাঁৱত ডকাইতৰ সন্ত্ৰাস বাঢ়িছে আৰু নগাঁও আৰক্ষীয়ে ডকাইতৰ বিৰুদ্ধে যি অভিযান চলাইছে আহ যে যি ডকাইত বা এই অপৰাধীৰ বিৰুদ্ধে অভিযান চলাইছে তাত বৃহৎ সফলতা লাভ কৰিছে তিনিটাকৈ দুৰ্ধৰশ ডকাইত পিষ্টলখন গ্ৰেপ্তাৰলৈ সক্ষম হৈছে আৰু নগাঁৱৰ বৰ্তমান বৰঘাটত এই ডকাইকেইটাক বৰ্তমান আটক কৰি জেৰা কৰি থকা হৈছে